tata kriti tak hey tata kriti tak hina jin tak hey krit hey tata kriti dong taki tata kriti dong hey jin tak hey আর প্রবেশ করিয়া হে সীতারণ লয়লাখে সরি আহে অতি বিদুপন লয়লাখে সরি আহে অতি বিদুপন আর গুরুর গৃহে চলি যাই অতি রঙ্গ মন রাম হরি রাম হরি বোলা পর্ব গণ রাম হরি রাম হরি বোলা পর্ব গণ বাসাহত গুরুদেব আমার সেবা গ্রহণ করো। নমস্তে অষ্ট মহাময়ী শ্রী পীঠে সুরা পূজিতে যশং দেহি বিদ্যা দেহি শক্তি দেহি নমস্তুতে কল্যাণংস্তু উঠা উঠা বাসাহত গুরুদেব এতিয়া তোমালোকে নিজ নিজ আসন গ্ৰহণ কৰা ভাল গুরুদেব। আৰু বাসাহত গুরুদেব মই যে শিকাইছিলো তোমালোকক শ্লোকসমূহ তোমালোকৰ মনত আছেনে আছে গুরুদেব। বাৰু ল'ব গুরুদেব তুমি গোৱাচোন ভাল গুরুদেব। ধীত বলং ক্ষেত্র বলং ব্রহ্মত্যচু বলং বলং একনে ব্রহ্মদত্তেন সর্বস্বানি ষষ্ঠানি তে। সুন্দৰ সুন্দৰ বাচা অতি সুন্দৰ বাৰু কুশ গুরুদেব তুমি গোৱাচোন ভাল গুরুদেব যত্র প্রসম্যস্যাহং প্রসন্ন ইন্দ্রমানসং তপুষং তপুমহৎ সংস্থাপু যদপ ব্রহ্মত্য কারণমঃ। সুন্দৰ সুন্দৰ বাচাহত তোমালোকে দেখিছো বৰ সুন্দৰকৈ শ্লোকসমূহ মনত ৰাখিছা বাৰু কুশ গুরুদেব তুমি কোৱাচোন এই কথাষাৰ কোনে কৈছিল মহৰ্ষি বিশ্বামিত্ৰই গুৰুদেৱ। মহৰ্ষি বিশ্বামিত্ৰই বাৰু ল'ব গুরুদেব এই কথাষাৰ মহৰ্ষি বিশ্বামিত্ৰই কেতিয়া কৈছিল বশিষ্ঠ মুনিৰ লগত যুদ্ধত পৰাজিত হয় গুৰুদেৱ। হয় বাচা বশিষ্ঠ মুনিৰ লগত যুদ্ধত পৰাস্ত হৈ বাৰু কুশ গুৰুদেৱ এয়া ৰামায়ণৰ কোন কাণ্ডৰ কথা কুশ বাল্যকালৰ ৰামায়ণৰ কথা নহয়নে গুৰুদেৱ? হয় বাচা এয়া ৰামায়ণৰ বাল্যকাণ্ডৰ কথা
তোমালোকে দেখিছো বৰ সুন্দৰকৈ কথাসমূহ মনতে ৰাখিছা বাৰু বাছাহঁত গুৰুদেৱ তোমালোকৰ যদি কিবা প্ৰশ্ন আছে মোক সুধিব পাৰা তেনেহ'লে কওকচোন গুৰুদেৱ হে ৰামচন্দ্ৰ বাৰু কাৰ পিতা ৰামচন্দ্ৰ যিহেতু ৰজা ৰামচন্দ্ৰ সকলোৰে পিতা আমাৰ আইৰো পিতা নে গুৰুদেৱ তোমালোকৰ আইৰো তোমালোকৰ সেইবিলাক কথা বাৰু তোমালোকে পাছতো জানিবা বাছাহঁত গুৰুদেৱ তোমালোক হৈছা ক্ষত্ৰিয়ৰ কুলোদ্ভৱ সেই হেতু শাস্ত্ৰ অধ্যয়নৰ লগতে যুদ্ধাৰ্থী কৌশলসমূহ জনাটো তোমালোকৰ বাবে অতিকৈ প্ৰয়োজন সেয়েহে বাছাহঁত অতদিনে তোমালোকক মই বিভিন্ন কৌশলসমূহ দেখুৱাই আহিছো তাৰ বাবে তোমালোক আজি পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব হয় বাছাহঁত পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব বাৰু বাছাহঁত এতিয়া তোমালোকে মোৰ সন্মুখত মই দেখুওৱা ধনুবিদ্যাৰ কৌশলসমূহ প্ৰদৰ্শন কৰাচোন ভাল গুৰুদেৱ যোৱা সুন্দৰ হৈছে তোমালোকে দেখিছো ভালদৰে সকলো জ্ঞান আয়ত্ত কৰি গুৰুৰ হৃদয় জয়